হ্যালো এন্ড ওয়েলকাম টু এজুকেয়ার জিকে। এজুকেয়ার জিকেলে আপোনালোকক স্বাগতম জানাইছো বন্ধু বান্ধৱীসকল। APSCৰ কম্পিউটাৰ অপাৰেটৰ পদৰ লিখিত পৰীক্ষাৰ এডমিট আহি গৈছে। হয় আমি আপোনালোকক জনাইছিলোঁ 18 তাৰিখে ওলোৱাৰ কথা আৰু সেই মৰ্মে ওলাইছে। আপোনালোকে কেনেকৈ ডাউনলোড কৰিব আপোনালোকে খুলিব লাগিব APSCৰ অফিচিয়েল ৱেবছাইট যিটো হৈছে APSC.NIC.IN। ৱেবছাইটটো খোলাৰ পিছত আপোনালোকে কল লেটাৰ্ছ এডমিট কাৰ্ডছ এইটো ছেকশ্যনত যাব। প্ৰথমতে দেখা পাব ডাউনলোড এডমিট কাৰ্ডছ ফৰ কম্পিউটাৰ অপাৰেটৰ ইন দ্য অফিচ অফ APSC। ইয়াতে আপুনি দিব লাগিব ৰোল নাম্বাৰ। ৰোল নাম্বাৰ দিয়াৰ পিছত ছাবমিটত ক্লিক কৰিব। এতিয়া ৰোল নাম্বাৰ কেনেকৈ লাভ কৰিব, যদি আপুনি একচেপ্ট লিষ্ট আৰু ৰিজেক্ট লিষ্ট ডাউনলোড কৰা নাই তেনেহ'লে আপোনালোকে একচেপ্ট লিষ্ট আৰু ৰিজেক্ট লিষ্ট কিছুদিন আগতে ওলাইছিল, আপুনি ইয়াতে ষ্টেটাছ অফ এপ্লিকেশ্যন এইটো লিংকত পাই যাব একচেপ্টেড আৰু ৰিজেক্ট লিষ্ট। ইতিমধ্যে আমি ভিডিঅ' বনাই আপোনালোকক জনাইছিলোঁ এই কথাটো। চ' এডমিট আহি গৈছে, আপোনালোকে কোনো থাৰ্ড পাৰ্টি ৱেবছাইট খুলিব নালাগে, পোনে পোনে APSCৰ অফিচিয়েল ৱেবছাইটত যাব, তাৰ পৰাই ডাউনলোড কৰিব এডমিট। আৰু পৰীক্ষা অহা 23 তাৰিখে আছে। ইতিমধ্যে আমি এটা ভিডিঅ' বনাইছিলোঁ, আপোনালোকে চাব পাৰে, মই লিংক আমাৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিছোঁ। যিসকলে APSCৰ CDPO এক্সামৰ বিষয়ে আমাক সুধি আছিল যিসকল বন্ধু বান্ধৱীয়ে, তেওঁলোকক জনাব বিচাৰিছোঁ ইতিমধ্যে সেই পৰীক্ষাটো কেঞ্চেল হৈ গৈছে আৰু তাৰ বিষয়ে এটা ভিডিঅ' বনাইছোঁ, সেইটো ভিডিঅ' আমাৰ এইটো ভিডিঅ'ৰ শেষত পাই যাব। চ' আশা কৰিছোঁ ইনফৰ্মেশ্যনখিনি ভাল পাইছে। ভাল পালে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰক, শ্বেয়াৰ কৰক আপোনালোকৰ বন্ধুবৰ্গৰ সৈতে, যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই আশা কৰিছোঁ ছাবস্ক্রাইব কৰিব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ বন্ধু বান্ধৱীসকল, থেংক ইউ ছ' মাছ ফৰ ৱাচিং।